আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা ধুনীয়া চিকেনৰ ৰেচিপি, চিকেন ষ্টাৰ্টাৰ। এইটো আপোনালোকে গেষ্ট আহিলে একদম ঝটপট বনাই দিব পাৰে এজ এ ষ্টাৰ্টাৰ। আৰু কেতিয়াবা আপোনালোকে খাব মন গ'লে এনেকৈ বনাই খাব চাবচোন, বিৰাট টেষ্টি হয়। ত' তাৰ বাবে মই লৈছোঁ চিকেন ব্ৰেষ্ট লৈছোঁ, কটিং কৰিছোঁ অলপমান ময়দা, কণী আৰু ব্ৰেড ক্ৰাম্পছেৰে। চ' এইখিনি মই বেটছ হিচাপে ফ্ৰাই কৰি ল'ম 1 by 1। ত' ফাৰ্ষ্ট বেটছ হৈ গ'ল, ছেকেণ্ড বেটছো হৈ গ'ল। নেক্সট বেটছত মই দিছোঁ এয়া পিনাটছ, হেণ্ডফুল অফ পিনাটছ। এইখিনিও মই ফ্ৰাই কৰি উঠাই থ'ম। তাৰপিছত মই এটা বেলেগ কেৰাহী লৈছোঁ, তাতে দি দিছোঁ অকণমান তেল আৰু শুকান জলকীয়াকেইটা মই ডিপ ফ্ৰাই কৰি ল'ম। তাৰপিছত ইয়াতে দি দিছোঁ কাৰী লিভছ, নৰসিংহ পাত কেইটামান, এইকেইটাও মই ফ্ৰাই কৰি ল'ম। তাৰপিছত দি দিছোঁ এয়া ডাঙৰকৈ কাটি লোৱা 2টা পিঁয়াজ, তাতে দিছোঁ সোৱাদ অনুযায়ী নিমখ আৰু অকণমান পিঞ্চ অফ চুগাৰ, বাছ টেষ্টটোৰ কাৰণে। তাৰপিছত ইয়াতে দিছোঁ চয়া চচ, টমেট' চচ আৰু চিলি চচ। এই চিলি চচ মই কোৰিয়ান চিলি চচটো ব্যৱহাৰ কৰিছোঁ। আপোনালোকে নাপালে নৰ্মেল চিলি চচ যিটো থাকে সেইটো ইউজ কৰিব পাৰে। চ' এইখিনি ভালকৈ ষ্টিৰ কৰিম আৰু মই এয়া কাটি লোৱা চিকেনখিনি ইয়াতে দি দিম আৰু এয়া নৰসিংহ পাত আৰু বাদামকেইটা গোটেইখিনি একেলগে মিক্স কৰি দিম। বাছ ডেটছ ইট। আপোনালোকে অলপমান জালুকৰ গুড়ি দিব পাৰে। আমাৰ ঘৰত জালুকৰ গুড়ি বেছি ভাল নাপায়, চ' মই দিয়া নাই। ত' আজিলৈ আহোঁ, বাই বাই।